ছাত্ৰ ছাত্ৰীসকল আজি আৰম্ভ কৰিম তোমালোকৰ এক্সাৰচাইজ 4.3 কুৱেশ্যন নম্বৰ 1 কুৱেশ্যন নম্বৰ 1 কি কৰিব তোমালোক বৰ্গ সম্পূৰণ পদ্ধতিৰে দ্বিঘাত সমীকৰণবোৰ আমি কি কৰিব লাগিব সমাধান কৰিব লাগিব চাবা এই বৰ্গ সম্পূৰণ পদ্ধতিটো আমি কি কৰিম ইয়াত আমি দুটা পদ্ধতিৰে কৰিব পাৰি এটো চাবা তোমালোকৰ ইয়াত যেহেতু আমাৰ 2x² - 7x + 3 0 আছে আমাৰ যদি x² গলে সংখ্যাটো থাকে এই সংখ্যাটো আমি কি কৰিলো সংখ্যাবিলাক আমি to সংখ্যাটো ডিভাইড কৰি লম আৰু যেটো x নথকা সংখ্যা ৰাখি আছে পদ থাকে এটো আমি প্ৰথমতে এফালে নি লম প্ৰথমতে আমি কি কৰিব লাগিব এটো 2x² - 7x প্লাস আছে এটো সাইডে আমি লৈ যাম 3 - 3 টু সংখ্যাটো আমি প্ৰত্যেককে ডিভাইড কৰি লম ইয়াত এই টু আমি কি কৰি ডিভাইড 2 সংখ্যা ডিভাইড কৰিলে এটো নাথাকিব আমি ক্যান্সেল কৰিলে x² - 7/2x আৰু -3/2 তাৰ পিছৰ স্টেপটো কি কৰিম যেটো এটো আছে আমাৰ এটো মাইনাস থাকিলে তোমালোকৰ কি হ'ব ইয়াত দুটা বস্তু হৰাই পৰিব ইয়াত যদি প্লাস থাকে তোমালোকৰ a + b হোল স্কয়ার আইডেন্টিটি কাটিব যদি মাইনাস থাকে তোমালোকৰ a - b হোল স্কয়ার আইডেন্টিটি আমি ব্যৱহাৰ কৰিম যেটো মাইনাসত আছে গতিকে আমি কি হ'ব a² - y² b square plus b square a square minus twice plus b square এটো কি হ'ব তোমালোকৰ এই দুটা স্টেপ ইয়াত দিয়া আছে এই স্টেপটো নাই এই স্টেপটো আমি ইয়াত বনাব লাগিব এই ফৰ্মটো আমি ইয়াত বনাম কেনেকৈ বনাম এটো এই x² আছে এটো x² কম্পেয়াৰ কৰিলে এটো বনি আছে আমাৰ নেক্সট ইয়াত কি লাগে আৰু আইডেন্টিটি কোনে তোমালোকৰ 2 এটা লাগে 2 টো আমি ইয়াত দিব লাগিব তাৰপিছত a স্কয়াৰটো যেনেকৈ a বহে আমাৰ b টো ইয়াত বনাব লাগিব তোমালোকে চাবা এতিয়া x² বনালো 2 এটা দিলো আমাৰ 2 বনিলে x² আমাৰ কি বনিলে x তাৰপিছত আমাৰ কি বনিলে 2 এ হৈ গ'লে এটো b পাৰ্টটো লাগে b পাৰ্টটো কাৰণে তোমালোক কি আছে ইয়াত চাব লাগিব তাৰপৰা তোমালোক এই পাৰ্টটো চাব লাগিব এই পাৰ্টটো চাব লাগিব তোমাক 7/2x আছে এই x তোমালোক ইয়ালে আহিলে 2 এটা বেছিকৈ লিখিলে গতিকে ইয়াত থাকিলে 7/2 টো 7/2 টো আমি কি কৰিব লাগিব 7/2 টো আমি 7/4 দিম 2 এ 4 ক্যান্সেলিং কৰিলে আমাক কিমান হ'ব তাৰমানে তলত ইয়াত যদি থাকে তলটো এটা 2 এটা মাল্টিপ্লাই কৰিলে হ'ব বা আমি এনেকেও চিন্তা কৰিব পাৰোঁ 2 এ 4 ক্যান্সেলিং কৰিলে আমাক কিমান থাকিব 2 থাকিব তাৰমানে এইটো কৰাৰ পিছত তোমাক এই গোটেই বস্তুটো এইটো কি ওলাব লাগিব এইটোলে ওলাবগে লাগিব গোটেই পাৰ্টটো ওলাব লাগিব আৰু এইটো বনিব লাগিব আকৌ আমাৰ টুৱাইছে লিখা গতিকে 2 টো বনি গ'ল a স্কয়াৰ a হিচাপে যেনে x² x বনিলে এই পাৰ্টটো আমাৰ কি হয় b বুলি লয় b বুলি ললে কি হয় b স্কয়াৰ গতিকে আমি প্লাস 7/4 হোল স্কয়াৰ দিম b স্কয়াৰ এই পাৰ্টটো আকৌ আমি চালো যে ইয়াত নাই এই স্টেপটো নাই নথকা কাৰণে এই স্টেপটো আকৌ আমি পাৰ্টটো মাইনাস কৰি তাৰমানে এই স্টেপটো পাই এই স্টেপ ওলাব লাগিব গতিকে এইটো বনালো এইটো পাই একেধৰণে ওলালে এইটো আমি বেছিকৈ লিখিলো মানে এইটো আইডেন্টিটি বনাব কাৰণে বনালো কিন্তু এইটো ইয়াত নাছিলে এইটো আকৌ মাইনাস কৰি দিলো আৰু এইফালে আছিলে তোমালোকৰ -3/2 গতিকে এই তিনিটা পৰা তোমালোকৰ এটা বনিব এই কি বনিলে a - b হোল স্কয়াৰ ইয়াত বনিব কি তোমালোকৰ x - 7/4 হোল স্কয়াৰ 7/4 হোল স্কয়াৰ পাই এতিয়া এই পাৰ্টটো এৰ কমপ্লিট হৈ গ'ল পাৰ্ট এই পাৰ্ট দুটা থাকে এই পাৰ্টটো আমি এইটো হয় এফালে লৈ যাওঁ না এফালে এইটো আছে অলৰেডি আমাৰ 3/2 আছে মাইনাস আছে এফালে গ'লে প্লাস 7 স্কয়াৰ 59 হোল স্কয়াৰ তোমালোকৰ 16 ইয়াৰ পিছৰ কি আহিব তোমালোকে এইটোৱে কেনেকৈ থাকিব মাইনাস -7/4 কেনেকৈ ৰাখিবা এইটো এটা আমি কি কৰিম লসাগু 2 আৰু 16 ৰ লসাগু আমাৰ কিমান 16 জানাই 2 এটো কেইবাৰ যাব 8 বাৰ 3 8 গ'ল 24 প্লাস 16 49 এবাৰ গ'ল 49 এইটো এনেকৈ ধৰণে আহিব তোমালোকৰ 7/4 হোল স্কয়াৰ এতিয়া আমি চাম যে মাইনাস কৰিলে 25/16 এইটো কি হ'ল তোমালোকৰ এটা স্কয়াৰ আছে স্কয়াৰ থাকিলে আমাৰ এইফালে অঁতৰাবলৈ আমি জানোৱে 7/4 আমি প্লাস মাইনাস দিব লাগিব আৰু ৰুট ওভাৰ দিব লাগিব 25/16
16 স্কোয়ার হলে তোমালোকে প্লাস মাইনাস দিবা 7/4 প্লাস মাইনাস 25 বর্গমূল তোমালোকৰ 5 16 বর্গমূল কিমান তোমালোকৰ 4 এতিয়া কথাটো হ'ল কি তোমালোকৰ এই পাৰ্টটো আমি মই এই ধৰণে এই স্টেপটো কৰিলো তোমালোকৰ এইটো নকৰি তোমালোকে এইটো সাইডও লৈ আনিব পাৰা প্লাস কৰি এফালৰ সাইডটো মাইনাস কৰি দিব পাৰি মাইনাস কৰিলে আমাৰ কিমান হ'ব a স্কয়ার মাইনাস b স্কয়ার আইডেন্টিটি a স্কয়ার মাইনাস b স্কয়ার আইডেন্টিটি ব্যৱহাৰ কৰি আমি অংকখিনি কৰিব পাৰিম যে মহিলাৰে কোৱা না এই ধৰণে কৰিলে বেছি সুবিধা হয় এতিয়া কি হ'ল তোমালোকৰ মাইনাস আছে যে এই পাৰ্টটো আমি সমান শ্ৰেণী কৰা যাম যে x সমান আমাৰ উলিয়াব লাগে x ইকুৱেল টু মাইনাস কৰা গলে তোমালোকৰ প্লাস প্লাস মাইনাস 5/4 5/4 হৈ যোৱাৰ লগে আমাৰ তোমালোকৰ কি হয় প্লাস মাইনাস মিন্স কি ইয়াৰ এটা পাৰ্ট প্লাস ওলাব এটা ওলাব কি তোমালোকৰ মাইনাস এটা কি আইদাৰ or x equal to 7/4 plus 5/4 আৰু কিমান লাভ তোমালোকৰ x equal to 7/4 minus 5/4 দুটা পাৰ্ট পাইছো এতিয়া আমি ইয়াৰ পিছত কি কি পালো x equal to 7/4 plus 5/4 পালো 4 টো লখাবলৈ 4 টো লখাবলৈ 7 plus 5 এর মানে আমাৰ 12/4 is equal to কিমান লাগে 3 এই ধৰণে ইয়াত কি ওলাব তোমালোকৰ 4 লখাবলৈ হ'লে 7 minus 5 14 ইনভাৰ্ট x is equal to 2/4 cancelling গলে x is equal to 1/3 আমি তেতিয়ালে মূল দুটা কি কি পালো আমি এটা 3 পালো এটা 1 এটাকে ইয়াত লিখি দিম কি মূল দুটা কি কি 3 আৰু 1/2 এটো going তোমালোকৰ আছে 2x square plus x minus 4 equal to 0 আমি আগতে ইছলৈকে 2x square plus x minus ইফালে গলে কি হ'ব তোমালোকৰ plus 2 টো আমি প্ৰত্যেককে ডিভাইড কৰি লওঁ x square plus x or x/2 আৰু 4/2 ডিভাইড কৰিছো গতিকে আমি কি কৰিম এটো আইডেন্টিটি বনাম y plus b square plus 2 whole square যেটো x square টো আছে আমাৰ দুইটো এটো পাই আছে আমাৰ এইটো কাৰণে x square টো আমাৰ x বইলে কি আমি কিমান গণিব লাগে x টো আছে দুইটো x টাকে দিয়া হয় গতিকে কিমান দিব লাগিব আমি 1/4 তলটো দুইটা মাল্টিপ্লাই কৰিলে সেইটো কেনসেলিং গলে টুইষ্ট হৈ যায় এই আমি কালি কি আকৌ 1/b টো মানে b to b হিচাপে কৈছে 1/4 টো और 1/4 और इसको माइनस कर दो जीरो बेसिकली लिखिलो तो माइनस कोइ कैंसिलिंग कोइला अल्टीमेटली एटु स्टेप होगा ये पोर्टफोलियो আমাৰ কিমান 2 এটু পাই এটু 4 স্কয়ার মাইনাস ইফালে গলে প্লাস 1/16 4 স্কয়ার 16 x plus 1/4 whole square আমাৰ লখাগু কিমান হ'ব 16 তললে একো নাই যেটো আমাৰ লখাগুতে ডাইৰেক্ট ফৰ্ম কৰিব লাগে 32 plus 1 dx plus 1/4 whole square আমি কিমান পালো 33/16 স্কয়ার সেই পালে নিলে আমাৰ প্লাস মাইনাস দিব লাগিব ৰুট ওভাৰ দিব লাগিব 33 by আমার কেন পালো আমি 33 by 16 কি হল x plus 1/4 plus minus 33 যেহেতু বর্গমূল নাই গতিকে আমাৰ 33 এটা যেহেতু 16 আছে আমি 4 লিখিম x equal to plus or আছে ইপাৰে গলে minus plus minus 33/4 এটা আমি এবাৰ প্লাস এবাৰ মাইনাসত পাম যেহেতু কিমান হ'ব আমাৰ ঠিক x equal to minus 1/4 plus root over 33/4 আৰু কিমান পাম পিছতো যে x equal to minus 1/4 minus root over 33/4 এটো আমি কইলে কিমান হ'ব আমাৰ
এই ষ্টেপটো যদি আমি ইয়াত কৰোঁ কিমান হ'ব এইটো 4 লখাব -1 প্লাছ √33 এইটো আমাৰ এনেকৈ থাকি যাব। ইয়াৰ নেক্সট ইয়াৰটো কি হ'ব তোমালোকৰ ইয়াতো 4 লগাব ল'লে কিমান হ'ব তোমালোকৰ -1 -√33 এতিয়া আমি লিখিব পাৰিম এতিয়া মূল দুটা কি মূল দুটা হ'ল -1 প্লাছ √33/4 আৰু -1 -√33/4 question number 3 টো তোমালোকক কৈছে 4x² প্লাছ 4√3x প্লাছ 3 = 0 এইটো আমি কেনেকৈ ধৰিম একেধৰণে আমাৰ 4x² লিখি ল'লোঁ প্লাছ 4√3x প্লাছ ইফালে দি ল'লোঁ আমি মাইনাছ 4 এটাই আমি চবকে কি কৰিম ডিভাইড কৰি দিম x² প্লাছ 4√3x/4 = -3/4 4 কেঞ্চেলিং যাবগৈ আমাৰ গতিকে √3x - 3/4 এতিয়া আমি 2 এটা বনাম এইটো a + b² যিহেতু 2 এটা দিছোঁ x টো আছে আমাৰ √3 ওলাই গ'ল কিন্তু ইয়াত 2 এটা বেছিকৈ লিখিলোঁ যিহেতু এইটো পাৰ্ট ওলাব লাগিব তলত 2 এটা দিব লাগিব তেতিয়া কেঞ্চেলিং কৰিলে আমাৰ পাৰ্ট ওলাব গতিকে এই পাৰ্টটো আমাৰ b পাৰ্টটোলৈ যাবগৈ b পাৰ্টটো হ'লে √3/2 এইটো যিহেতু এই পাৰ্টত নাই গতিকে আমি কি কৰিব লাগিব এইটো মাইনাছ কৰিব লাগিব আৰু এইটো -3/4 এই পাৰ্টটো তোমালোকৰ এইটো পাৰ্ট এইটো কি হ'ল তোমালোকৰ এইটো a² - 2ab + b² কমন হৈ যাব এই পাৰ্ট তোমালোকৰ কি হৈ যাব a + b² আইডেণ্টিটি হ'ব তেতিয়াহ'লে আমি কি লিখিম x + √3/2 আৰু এইটো -3/4 আছে এইটো মাইনাছ গ'লে প্লাছ √3² কৰিলে 3 b² কৰিলে কিমান 4 x + √3/2 এই পাৰ্টটো কেঞ্চেল -3/4 + 3/4 আল্টিমেটলি কিমান থাকে 0 গতিকে স্কোৱাৰ আছে স্কোৱাৰটো প্লাছ মাইনাছ 0 একেই হ'ব ইয়াত যিহেতু দুটা আছে গতিকে আমি কি লিখিম এতেকে x + √3/2 পাম দিছ ইজ ইকুৱেল টু 0 আৰু কি পাম x + √3/2 ইজ ইকুৱেল টু আমি কি পাম 0 এই দুটা পাৰ্ট পালোঁ আমি গতিকে আমাৰ ৰুটকেইটা কি ওলাব x ইজ ইকুৱেল টু প্লাছ -3/2 ইয়াতো কি ওলালে প্লাছ আছিলে -3/2 এতেকে মানে যদি মূল দুটা হ'ল কি -√3/2 আৰু -√3/2